বক্তব্য থাকিব সেইকাৰণে মুখ্যমন্ত্ৰী মোক মাতি নিছিলে কালি আমাৰ এমএলএ বিলাকক মাতি নিছিল গতিকে মুখ্যমন্ত্ৰীৰ নিমন্ত্ৰণত আমি গৈছো আৰু মুখ্যমন্ত্ৰীৰ নিমন্ত্ৰণত গৈ আমি প্ৰকল্পটো শিবহাগৰবাসীৰ কাৰণে কিমান সুন্দৰ কৰিব পাৰি কেনেকৈ ইয়াক ৰাজ্যিক ভিত্তিত বা নেচনেল ষ্টেণ্ডাৰ্ডৰ কৰিব পাৰি তাৰ কাৰণে আমি পৰামৰ্শ দিছোঁ আৰু আমাৰ যিবিলাক ভাল পৰামৰ্শ সেইবিলাক চৰকাৰে গ্ৰহণ কৰিছে তাত আৰু কোনোবাই ক্ৰেডিট লোৱা কোনোবাই কাৰোবাক ক্ৰেডিট নিদিয়া এনেকুৱা প্ৰশ্নবিলাক উঠিবই নোৱাৰে মোক ক্ৰেডিট নালাগে খালি কামটো হ'লে হৈ গ'ল মোক নাম নালাগে ৰংঘৰ প্ৰকল্পৰ পৰা মোক নাম নালাগে মই আজি আপোনালোকক কৈ দিলোঁ যে ৰংঘৰ প্ৰকল্পৰ কাৰণে মোক একো নাম নালাগে মোৰ নাম কোনেও ল'ব নালাগে মই একো কৰা নাই বুলি চবে ধৰি লওক কিন্তু প্ৰকল্পটো সোনকালে হওক আৰু ৰংঘৰ প্ৰকল্পৰ লগতে ওচৰৰ তলাতল ঘৰ প্ৰকল্পটো অতি সোনকালে হওক আৰু কালি যিকেইটা বিষয় উত্থাপন হৈছে সেইকেইটা বিষয় সোনকালে কাৰ্যকৰী হওক আৰু অতি সোনকালে শিৱসাগৰে ৱৰ্ল্ড হেৰিটেজ চাইটৰ মৰ্যাদা পাওক আৰু অসমৰ ভিতৰতে নহয় গোটেই পৃথিৱীৰ ভিতৰত শিৱসাগৰখন এখন জাকত জিলিকা ঠাই হওক তাৰ কাৰণে মোক ক্ৰেডিট নালাগে মোক কেৱল কাম লাগে মোক গালিয়ে পাৰক চবে মই অনুৰোধ জনাম যে সকলোৱে গালি পাৰক যে মই একো কৰা নাই ঠিক আছে মই একোৱে কৰা নাই মই বিধানসভাতো কৰা নাই মুখ্যমন্ত্ৰীকো কোৱা নাই প্ৰজেক্ট ল'বলৈও কোৱা নাই প্ৰজেক্টৰ বিষয়ে পৰামৰ্শও মই দিব নোৱাৰোঁ ঠিক আছে বাৰু মই ক'লে যদি কোনোবাই বিতৰ্ক কৰে ঠিক আছে কিন্তু মই এটা অনুৰোধ কৰিম মোক ক্ৰেডিট নালাগে মোক কোনো ধৰণৰ নাম নালাগে কিন্তু কামটো হওক কামটো কৰিবৰ কাৰণে মই চৰকাৰক আহ্বান জনাইছোঁ বক্তব্য থাকিব সেইকাৰণে মুখ্যমন্ত্ৰীয়ে মোক মাতি নিছিলে কালি আমাৰ এমএলএবিলাকক মাতি নিছিল গতিকে মুখ্যমন্ত্ৰীৰ নিমন্ত্ৰণত আমি গৈছোঁ আৰু মুখ্যমন্ত্ৰীৰ নিমন্ত্ৰণত গৈ আমি প্ৰকল্পটো শিৱসাগৰবাসীৰ কাৰণে কিমান সুন্দৰ কৰিব পাৰি কেনেকৈ ইয়াক ৰাজ্যিক ভিত্তিত বা নেচনেল ষ্টেণ্ডাৰ্ডৰ কৰিব পাৰি তাৰ কাৰণে আমি পৰামৰ্শ দিছোঁ আৰু আমাৰ যিবিলাক ভাল পৰামৰ্শ সেইবিলাক চৰকাৰে গ্ৰহণ কৰিছে তাত আৰু কোনোবাই ক্ৰেডিট লোৱা কোনোবাই কাৰোবাক ক্ৰেডিট নিদিয়া এনেকুৱা প্ৰশ্নবিলাক উঠিবই নোৱাৰে মোক ক্ৰেডিট নালাগে খালি কামটো হ'লে হৈ গ'ল মোক নাম নালাগে ৰংঘৰ প্ৰকল্পৰ পৰা মোক নাম নালাগে মই আজি আপোনালোকক কৈ দিলোঁ যে ৰংঘৰ প্ৰকল্পৰ কাৰণে মোক একো নাম নালাগে মোৰ নাম কোনেও ল'ব নালাগে মই একো কৰা নাই বুলি চবে ধৰি লওক কিন্তু প্ৰকল্পটো সোনকালে হওক আৰু ৰংঘৰ প্ৰকল্পৰ লগতে ওচৰৰ তলাতল ঘৰ প্ৰকল্পটো অতি সোনকালে হওক আৰু কালি যিকেইটা বিষয় উত্থাপন হৈছে সেইকেইটা বিষয় সোনকালে কাৰ্যকৰী হওক আৰু অতি সোনকালে শিৱসাগৰে ৱৰ্ল্ড হেৰিটেজ চাইটৰ মৰ্যাদা পাওক আৰু অসমৰ ভিতৰতে নহয় গোটেই পৃথিৱীৰ ভিতৰত শিৱসাগৰখন এখন জাকত জিলিকা ঠাই হওক তাৰ কাৰণে মোক ক্ৰেডিট নালাগে মোক কেৱল কাম লাগে মোক গালিয়ে পাৰক চবে মই অনুৰোধ জনাম যে সকলোৱে গালি পাৰক যে মই একো কৰা নাই ঠিক আছে মই একোৱে কৰা নাই মই বিধানসভাতো কৰা নাই মুখ্যমন্ত্ৰীকো কোৱা নাই প্ৰজেক্ট ল'বলৈও কোৱা নাই প্ৰজেক্টৰ বিষয়ে পৰামৰ্শও মই দিব নোৱাৰোঁ ঠিক আছে বাৰু মই ক'লে যদি কোনোবাই বিতৰ্ক কৰে ঠিক আছে কিন্তু মই এটা অনুৰোধ কৰিম মোক ক্ৰেডিট নালাগে মোক কোনো ধৰণৰ নাম নালাগে কিন্তু কামটো হওক কামটো কৰিবৰ কাৰণে মই চৰকাৰক আহ্বান জনাইছোঁ।